ষষ্ঠ বিংশতিতম প্ৰতিষ্ঠা দিৱসৰ গুহাৰি মই আপোনালোকক দেখুৱাইছোঁ। পদুমণি আই থানৰ মই চৌহদতে আছোঁ আৰু আপোনালোকক মই জনাবলৈ বিচাৰিছোঁ যে লক্ষ্মী আৰু সৰস্বতী যি প্ৰতিমাও স্থাপন কৰা হ'ব আৰু নিশালৈ ভাওনা প্ৰদৰ্শন কৰা হ'ব আৰু আপোনালোকে ভাওনা চাবলৈ আহিব পাৰিব। যি নামী দামী শিল্পীয়ে অংশগ্ৰহণ কৰিব স্থানীয় শিল্পীৰ লগতে। আৰু মই বিশ্বাস আছে যে পদুমণি আই থানত যদি আপোনালোকে অতি সভক্তিৰে পদুমণি আই মাতৃৰ চৰণত সেৱা লয় তেন্তে আপোনালোকৰ যি মনৰ কামনা সেই মনৰ কামনা পূৰ্ণ কৰে। এনেকুৱা বহুতো উদাহৰণ আছে যে বহুতো সন্তানহীন দম্পতীয়ে পদুমণি আই থানত শৰাই আগবঢ়াই সন্তানৰ মুখ দেখিবলৈ সক্ষম হৈছে। বহুতো বেমাৰ আজাৰত আক্ৰান্ত হৈ থকা মানুহে পদুমণি আইৰ শৰাই আগবঢ়াই বেমাৰৰ পৰা পৰিত্ৰাণ পাবলৈ সক্ষম হৈছে। এনেকুৱা অজস্ৰ উদাহৰণ আছে। আৰু সেই পদুমণি আই থানৰ যি ষষ্ঠ বিংশতিতম প্ৰতিষ্ঠা দিৱস অহা 4 ছেপ্টেম্বৰত সেই উদযাপন কৰিছে। খুব ধুমধামেৰে এদিনীয়া কাৰ্যসূচীৰে আয়োজন কৰা হৈছে। দিনত বিভিন্ন মাংগলিক কাৰ্যৰ লগতে ৰাতিলৈ এখন ভাওনা প্ৰদৰ্শন কৰা হ'ব। ইতিমধ্যে উদযাপন সমিতিয়ে কি ক'লে এই সন্দৰ্ভত আপোনালোকক আমি মন্তব্য শুনাম আৰু পদুমণি আই থানৰ বিভিন্ন দৃশ্যসমূহ দেখুৱাম। আমি সমগ্ৰ অসমৰ যি ভক্তবান ৰাইজক অনুৰোধ জনাইছোঁ 4 ছেপ্টেম্বৰত আহক আৰু পদুমণি আই থানৰ যি প্ৰতিষ্ঠা দিৱস সেই প্ৰতিষ্ঠা দিৱসত আপুনিও ভাগ ল'ব পাৰিব। মনত আশা কৰি যদি পদুমণি আই মাতৃক বন্দনা কৰা হয়, পদুমণি আই মাতৃৰ চৰণত শৰাই আগবঢ়োৱা হয়, তেন্তে বিশ্বাস অনুসৰি পদুমণি আই মাতৃয়ে সেই মনৰ বাঞ্ছা পূৰ্ণ কৰে। আৰু এয়া হৈছে পদুমণি আই থানৰ যি চাকি গৃহ। ইয়াতে অসমৰ বিভিন্ন প্ৰান্তৰ পৰা ভক্তসকলে আহি চাকি জ্বলায় আৰু আইৰ পৰা আশীৰ্বাদ বিচাৰে। বিশ্বাস অনুসৰি যে পদুমণি আইৰ পৰা যি বিচৰা হয় অতি ভক্তিভাৱেৰে, তেতিয়া পদুমণি আই মাতৃয়ে তেওঁ সেই মনোবাঞ্ছা পূৰ্ণ কৰে। এনেকুৱা উদাহৰণো আছে যে বহুতো দম্পতীৰ যি তেওঁলোকৰ সন্তান হোৱা নাছিলে, কিন্তু পদুমণি আই থানত শৰাই আগবঢ়োৱাৰ পিছতেই তেওঁলোকৰ সন্তান হৈছে। বহুতে বেমাৰ আজাৰৰ পৰা নিষ্পত্তি পাইছে। এয়াই আচলতে পদুমণি আই থানৰ বিশ্বাস। আৰু এই বিশ্বাস অধিক সবল হ'ব 4 ছেপ্টেম্বৰ তাৰিখে, কাৰণ 4 ছেপ্টেম্বৰত ষষ্ঠ বিংশতিতম পদুমণি আই থানৰ প্ৰতিষ্ঠা দিৱস আছে। প্ৰতিষ্ঠা দিৱস দিনজোৰা কাৰ্যসূচীৰে পালন কৰা হৈছে। ৰাতিলৈ ভাওনাও প্ৰদৰ্শন কৰা হ'ব। সেয়েহে সমগ্ৰ অসমৰ ৰাইজক আমি অনুৰোধ জনাইছোঁ, আহক 4 ছেপ্টেম্বৰত পদুমণি আই থানলৈ। জয় আই পদুমণি আই মাতৃ।